আজিৰ দৰে মুহূৰ্তত এটা বহুতে ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে, কিয়নো ইতিমধ্যে এটা বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই দুৰ্ঘটনাত দৰং ভাঙি এখন বাছ পাৰ ইতিমধ্যে নদীত পাৰো পৰিছে। তাৰপিছতে ভয়ংকৰ ৰূপত মৃত্যুমুখত পৰিছে বহুতো লোক আৰু আহত হৈছে বহুতো লোক, কিয়নো এই মুহূৰ্তত শোকাবহ বৃহৎ ডাঙৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত। আৰু শোকাবহ বৰ দুৰ্ঘটনা, দলং ভাঙি নৈত পৰিছে এখন চালক বা যাত্ৰীবাহী বাছ আৰু বাছখনত আছিল বহুতো লোক। তাৰ লগতে থিতাতে 9 লোকে মৃত্যু ঘটে আৰু বহুতো লোক মৃত্যু ঘটিছে আৰু আহত হৈছে 22, কিয়নো এক বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত। ভাৰসাম্য হেৰুৱাৰ বাবে গেদাবৰী জিলাৰ ইয়াত কোৱা মতে জাংগাৰেড্ডি গু ডেমত এখন বাছ নৈত পৰি যোৱাত চালকসহ 9 লোক থিতাতে মৃত্যু হয়। আৰু ইমানেই নহয়, বাছত আন থকা আন আন বহুতো যাত্ৰী এই মুহূৰ্তত মৃত্যুৰ সৈতে যুঁজি আছে আৰু 22 যাত্ৰী আহত হোৱা বুলি খবৰ আহি পৰিছে। কিয়নো এই জিলাখনত ইয়াত কোৱা অনুসৰি গেদাবৰী জিলাত এই বাছখন গৈ আছিল, হঠাতে বাছখনৰ নিয়ন্ত্ৰণ হেৰুৱায় আৰু তাৰপিছতে বাছখন দলং ভাঙি নৈত পৰে আৰু তাৰপিছতে মৃত্যুমুখত পৰে বহুতো লোক। কিন্তু আমাৰ হাতত সকলো ভিজুৱেল আহি পৰিছে এই মুহূৰ্তত, সকলো ফটো আহি পৰিছে। দুৰ্ঘটনাটোত আহত যাত্ৰীসকলক জংগাৰেড্ডি গুৰেডমৰ এখন চিকিৎসালয়ত ভৰ্তি কৰা হৈছে বুলি খবৰ আহি পৰিছে। যিহেতু 22 অৱস্থা সংকটজনক অৱস্থাত, যা এই 22 বহুতো মৃত্যুমুখত পৰিছে আৰু 22 যি সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰিছে দুৰ্ঘটনাৰ আহত হোৱা, আৰু এইসকলক বৰ্তমান ইয়াত কোৱা মতে জাংগাৰেড্ডি গু ডেমৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ৰাজ্য প্ৰশাসনৰ পৰা ব্যক্ত কৰা তথ্য অনুসৰি দুৰ্ঘটনাটো এই মুহূৰ্তত দুপৰীয়া প্ৰায় 12:30 সংঘটিত হৈছে আৰু বাছখনত প্ৰায় 45 যাত্ৰী আৰু কৰ্মচাৰী আছিল। কিয়নো এটা বৃহৎ ডাঙৰ খবৰ, আৰু দিন দুপৰতে এই মুহূৰ্তত এই বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই এই মুহূৰ্তত দুৰ্ঘটনা সংঘটিত হোৱা খবৰ আহি পৰিছে। কিয়নো এই বাছখনে 12:30 এই দুৰ্ঘটনা সংঘটিত কৰিছে আৰু বাছখনত 45 যাত্ৰী আৰু 2 কৰ্মচাৰীও আছিল। বাছখন চুবুৰীয়া তেলেংগানাৰ আছাৰপেটৰ পৰা জাংগাৰেড্ডি গুমলৈ গৈ আছিল আৰু বাছ চালকজনে জালেৰো নদীৰ ওপৰত থকা দলঙৰ বিপৰীত দিশৰ পৰা অহা এখন গাড়ীৰ বাবে পথ সলনি কৰিব লগা চেষ্টা কৰিছিল আৰু চেষ্টা কৰা বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই দলংখনৰ ৰেলিঙত খুন্দা মাৰে আৰু নদীত পৰে। এটা বৃহৎ ডাঙৰ খবৰ, যিহেতু ইতিমধ্যে বাছখন গৈ আছিল কিন্তু জালেৰী নদীৰ ওপৰত থকা দলংখনৰ বিপৰীত দিশে আহি আছিল আন এখন গাড়ী, আৰু সেই গাড়ীখন অহাৰ বাবে এই বাছখনে পথ সলনি কৰিবলৈ চেষ্টা কৰিছিল আৰু পথ সলনি কৰাৰ সময়তে এই বাছখন 45 যাত্ৰী থকা এই বাছখন নিয়ন্ত্ৰণ হেৰুৱায় আৰু নিয়ন্ত্ৰণ হেৰুৱাৰ পিছতে ৰেলিঙত খুন্দা মাৰে আৰু ৰেলিঙত খুন্দা মাৰি নদীত বাগৰি পৰে এই 45 যাত্ৰী থকা এখন ডাঙৰ বাছ। আৰু এতিয়ালৈকে 5 মহিলা যাত্ৰী আৰু চালক আপাৰকে ধৰি 9 মৃতদেহ উদ্ধাৰ কৰিছে। ইফালে ৰাজ্য চৰকাৰে ইতিমধ্যে 35 মৃতকৰ নিকটীক 5 লাখ অনুদান ঘোষণা কৰিছে আৰু পৰিবহণ মন্ত্ৰী পি ভেংকটৰমায়ে আহত সকলো চিকিৎসালয়ৰ ব্যয় চৰকাৰে বহন কৰিব বুলি উল্লেখ কৰিছে। আনহাতে ৰাজ্যপাল বি হৰিচন্দ্ৰ আৰু মুখ্যমন্ত্ৰী এই মুহূৰ্তত ইয়াত কোৱা মতে বাছ দুৰ্ঘটনা শোকাবহ শোক প্ৰকাশ কৰিছে, কিয়নো এক বৃহৎ ডাঙৰ বাছ দুৰ্ঘটনা সংঘটিত হৈছে, সেইবাবে এই বাছ দুৰ্ঘটনা শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীকে ধৰি সকলোৱে, আৰু সকলোকে 5 লাখ আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে। কিয়নো মহিলা আৰু যাত্ৰীসহ 9 মৃতদেহ বৰ্তমানলৈকে উদ্ধাৰ কৰিছে আৰু সন্ধানহীন হৈ আছে বহুতো লোক, আৰু এই দুৰ্ঘটনাত পতিত হোৱা মৃত্যুমুখতো পৰিছে আৰু আহত হৈছে 22 অধিক লোক, কিয়নো 45 যাত্ৰী আছিল এই বাছখনত আৰু সকলো অৱস্থা ইতিমধ্যে সংকটজনক আৰু মৃত্যুমুখত পৰিছে বহুতো এই মুহূৰ্তত। আৰু ভাৰসাম্য হেৰুৱাই গেদাবৰী জিলাৰ জাংগীৰেড্ডিৰ মত এখন বাছ এই মুহূৰ্তত দুৰ্ঘটনা হোৱা খবৰ আহি পৰিছে আৰু চালকসহ থিতাতে 9 লোকৰ মৃত্যু হয় আৰু বাছত থকা 22 যাত্ৰী আহত হোৱা খবৰ বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাত যাত্ৰীসকলে জাংগীৰেড্ডি এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আজিৰ দৰে এই মুহূৰ্তত এটা বহুতে ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে, কিয়নো ইতিমধ্যে এটা বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনাত দৰং ভাঙি এখন বাছ পাৰ ইতিমধ্যে নদীত পাৰো পৰিছে। তাৰপিছতে ভয়ংকৰ ৰূপত মৃত্যুমুখত পৰিছে বহুতো লোক আৰু আহত হৈছে বহুতো লোক, কিয়নো এই মুহূৰ্তত শোকাবহ বৃহৎ ডাঙৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত।
আৰু শুকাবত বৰ দুৰ্ঘটনা, দলং ভাঙি নৈত পৰিছে এখন চালক বা যাত্ৰীবাহী বাছ, আৰু বাছখনত আছিল বহুতো লোক। তাৰ লগতে থিতাতে 9 লোকে মৃত্যু ঘটে আৰু বহুতো লোক মৃত্যু ঘটিছে আৰু আহত হৈছে 22, কিয়নো এক বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত। ভাৰসাম্য হেৰুৱাৰ বাবে গেদাবৰী জিলাৰ ইয়াত কোৱা মতে জাংগাৰেড্ডী